Hello friends, most welcome to my channel. মই আজি আপোনালোকৰ লগত উপমাৰ ৰেচিপি এটা শেয়াৰ কৰিম। সুজি নিমখীয়া হিচাপে আপুনি কেনেকৈ খাব পাৰে। ইয়াৰ কাৰণে মই কি লৈছো দেখিছে নহয়, পিয়াজ, মটৰ, গাজৰ, ধনিয়া পাত, এয়া সৰিয়হ, কাজু বাদাম আৰু আলমণ্ড। এনেকৈ মই সৰু সৰুকৈ কাটি লৈছিলোঁ আৰু এতিয়া মই কেৰাহীখন বহাই লৈছোঁ। সুজি মই প্ৰায় এটা মিডিয়াম সাইজৰ গ্লাছত প্ৰায় হাফ গ্লাছ লৈছোঁ আৰু ঘি দিছোঁ এচামুচ। আপোনালোক ইয়াৰ লগত মই অকণমান ৰিফাইন তেলো দিম, সেইটো আপোনাৰ পচন্দ, আপুনি কি দিব। ইয়াৰ পিছত মই সৰিয়হখিনি দি দিছোঁ। মই বগা সৰিয়হটো লৈছিলোঁ আৰু এইখিনি মই একেবাৰে মিডিয়াম ফ্লেমত সৰিয়হখিনি ভজালৈকে ৰাখিম। আপুনি জুইটো বেছিকৈ নিদিব যাতে এইখিনি জ্বলি নাযায়। আৰু ফুটিবলৈ ধৰাৰ লগে লগে মই বাকীখিনি ইনগ্ৰেডিয়েণ্টছ দি দিম। ইয়াতে মই শুকান জলকীয়া দিছোঁ আৰু কাৰি পাত্তা মানে নৰসিংহ পাত দিছোঁ আৰু এইখিনি মই লৰাই দিম। যদি আমকৈ দিয়া আছে সেইকাৰণে। আৰু পিঁয়াজ দিছোঁ। পিঁয়াজখিনিও মই অকণমান পাতল ৰঙচুৱাকৈ ভাজিম যাতে খাবলৈ অলপ মিঠা মিঠা টেষ্ট এটা আহে। এতিয়া মই কাজু বাদাম আৰু আলমণ্ডখিনি দি দিম। আপোনালোকে কাজু বাদামৰ সলনি বেলেগ বাদামো দিব পাৰিব। এইটো এটা হেল্ডি ব্ৰেকফাষ্টৰ হিচাপে আপুনি খাব পাৰে। দেখিছে নহয় অকণমান ৰঙচুৱা হ'ব ধৰিছে। এতিয়া মই লাহেকৈ চুজিখিনি দি দিম। এতিয়া গাজৰ আৰু মটৰখিনি দি দিছোঁ। এনেদৰে আপুনি কম ফ্লেমত এইখিনি ভালদৰে লৰাই থাকিব। আৰু মই চুজিখিনি লাহে লাহে দি দিম, কিন্তু আপোনালোকে ধ্যানটো ৰাখিব যাতে জুইটো বেছিকৈ নহয়, কিয়নো অকণমান বেছি হ'লে আপোনাৰ চুজিখিনি জ্বলি যাব। একেবাৰে কম ফ্লেমত মই লাহে লাহে ভাজিছোঁ। আৰু এয়া মই নিমখ দিছোঁ সোৱাদ অনুসৰি। মই প্ৰায় চামুচখনেৰে এচামুচ দিয়া নাই। আৰু এতিয়া মই যিটো গ্লাছেৰে চুজিখিনি দিছিলোঁ, যিমানখিনি চুজি দিছোঁ তাৰ 3 গুণ পানী দিম।
আপুনি যিটো পাত্ৰৰে চুজিটো মাপিব সেই পাত্ৰটোৰ 3 গুণ দিব। পানীখিনি মই গৰম পানী দিছিলোঁ, একেবাৰে উতলা পানী নহয়। এতিয়া আপুনি অলপ জুইটো বেছিকৈ দিব পাৰে আৰু যাতে ভালদৰে চুজিখিনি সিজি যাব। চুজিখিনি ভালদৰে সিজি যোৱাকৈ আপুনি অকণমান জুইটো দিব পাৰে। এয়া মোৰ উপমা প্ৰায় ৰেডি হৈ গ'ল। আপোনালোকে মোৰ চেনেলটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব মোৰ নেক্সট সৰু সৰু ভিডিঅ'বোৰৰ কাৰণে। বহুত বহুত ধন্যবাদ। মোৰ উপমা ৰেডি হৈ গ'ল।